সুন্দরপুর গেস্ট হাউস সহযোগ করেছে উজ্জীবন উন্নত ব্যাংকিং উন্নত জীবন আমুল দ্য টেস্ট অফ ইন্ডিয়া আর হিমালয়া নিউ ফেস ওয়াশ আলমা কি কই আছাই বিহু মারি আছুন পিস্তি পিস্তি বাই কোন শুন মজে দিছা কবল ন ভ লাগে কি মজে নাই দিতে কই উই ইয়ার মাথা পাগলা হল নেকি খালি নাই দিতি নাই দিতি বিঙি মাথা মুন্ডো পাই আরে আপনি বলে ডিউটি না করে পড়িবহে এডমিশনে হয়েছে ও বোপাই ক্লাসলে এটা বহুত দেরি আছে ভাবিছো দুদিনমান কাম করিম বুঝছ দুদিনা দরমাহা কিমান পাবনো তাকে মোর পড়া লৈ লক না স্যান্ডেলসর লাগে হাতুক মই ইয়াত পয়সার কারণে আহা নাই সারহতক দুদিনমান সহায় করে দিবলে আহিছো অ মুফাতে করিব অ তো করি থাকক মোর কি আহে যায় হাও কৃষ্টি দেখুন আর আইলি অ বো দুদিনমান এনে করি যাম বলি ভাবিছো মানে মুফাত মে নালগে দি কৃষ্টি আমার তাতে আর রিসেপশনিস্ট নহলিও হবো মালিকতা সাপার কে একটা রিসেপশনিস্ট রাখিছে তো সল লাগে হা এককে সরো এক মিনিট আপনি তো মোক কমিশন দিলে অ দিলু তোমায় কার মূর্তি করিবল রয়ে আছো যাও যা কইব তো ও কৃষ্টি তো আমাক কাম করে সহায় কর দিবা নালগে যেগিদিন ঘর থাকা বাইরে সহায় করবি যা বউ মই আপনাক কি বুলি বুঝাম মই একো ভাবিয়ে পোৱা নাই ভাবিছিল দুদিনমান আপনার লগত থাকি সুইটিবোর স্মৃতিবোৰৰ পৰা আপোনালোকক আঁতৰাই ৰাখিব পাৰিম বুলি কথা মাহা পাহাৰবাক লাগি ইমান সহজ নহয় বুঝছাই কৃষ্টি সময় লাগব ইথান তুমি যাওয়া ঠিক আছে দিয়ক বউ তেন্তে মই আহোঁ আছে সুতা তাওয়ার এতে খুলি দিয়ে যাবা লাগে না সাতো সাকিঙ্কা করি সালা সব কাম গেলা মুই কোন নমাল কোন জন কি থাক শুন মনা না দিতি কই কই আপনি মানু হই কত নাই দিতি করা এখানে দেশের অবস্থাটা কি হইছে মই আতে না দিতে কই রাতি খানিয়াত কত কাস্টমার আহিবতে নাইলে না যা মো বহু কষ্ট করব লাগিব অনুমল মো বহু পয়সা লাগিব যে কি লাগিব রে ভুনটিক বহু আন যে তাকব এমএ পার হুই নেকি রো এক মিনিট ইদি না সাবি হুম ল ফুলি পেন্সিল কিনি দিবি তাই সুলাই খাওয়া গুতাই ছিলাম বহু দিনের পরা কি লর্জিস অনুমল মোর ভুনটিক পড়াবা বহুত মন আছিল নবালিনো কেল কিঙ্গা করি পড়াবি মুড়িয়ে থাকিল না ভন্টি ভন্টি শুনাছোন জোখাবা আইছা শিলগুটি মারি কেনে নাক ফাটাই দিম মই জোকোৱা নাই নহয় তুমি মোক পাহৰিছা তোক মনত ৰাখিবাৰ কাৰণে তুই কি অসমৰ প্ৰধানমন্ত্ৰী নেকি ৰে আৰু গাভৰু অপি দেখা পাই কেনে লাইন মাৰিবা আহিছা আহা ভণ্টি তুমি মোক ভুল বুজিছা কপালত তিমুনা যেতিয়া ফুলি আহিব তেতিয়াহে গম পাবি ভুল বুজিছো না শুদ্ধ বুজিছো মইতো তোমালোকৰ গেষ্ট হাউচলৈ আহিছো তাকে কোৱা নাই কিয়তে মাথা মুণ্ড তুমি ৰলেহে ক'ব পাৰিম তেতিয়াহ'লে মোৰ মুখখন কি চাই আছা আ পিছে পিছে এক মিনিট মোর পিছা কুলিলে মই বেপাং তো ইদিয়া তো আগত এখন ছ সিধা সিধা যাই থাক কিন্তু ম্যাডাম মই যিমানে চেষ্টা নকৰো কিয় তাই কিন্তু পাহৰিবই পৰা নাই কাৰোবাক তই জোৰ কৰি পাহৰি যাওঁ বুলি ক'লে পাহৰি যাব নোৱাৰ নহয় চা তোৰ মনটোক বেলেগ কামত তল ব্যস্ত ৰাখিব লাগিব যাতে সেইবিলাক কথা চিন্তা কৰিবলৈ সুবিধাই নাপাওঁ কিন্তু ম্যাডাম মই নিজকে কি কামত ব্যস্ত ৰাখিম এৰা এটা কাম কৰচোন তই বজাৰৰ পৰা আঁকি যা হ'ব দিয়ক
ম্যাডাম বজাৰ পৰা কি আনিম শুনিবলৈ তোক মই ৰচোন ধৈৰ্য ধৰ মনোজৰ লগত মই কথা পাতি শুদ্ধি হ'বৰ কাৰণে যিখিনি ধৰণৰ বস্তু আমাক লাগে সেই বস্তুখিনি মই অনালোঁ এতিয়া মানুহকেইজনমান আহিব এতিয়া তেওঁলোকৰ খোৱা বোৱা কৰিবলৈ কিছু বস্তু আনিব লাগে তই সেইখিনি লৈ আহকে যা হ'ব দিয়ক ভণ্টি ভালে আছা তুই খালি কি ভণ্টি ভালে আছা শুনি থাকাৰে আপুনি কোন হে পাহৰিলা হবলা জানুৱাৰীত দেখোন তোমালোকৰ ইয়ালৈ থাকিব লাগিছিলো আৰু গেষ্ট হাউচটো যে সলনি কৰিলা মই গমেই নাপাওঁ নামটো সলনি কৰি দিলা দেখোন কোন নহলাই দিছো এইটো নিউ সুন্দৰপুৰ গেষ্ট হাউচ বাৰু দাদাহঁত নাই নেকি নাই ওলাই গৈছে দিয়া এণ্ট্ৰিটো কৰাচোন আপুনি ইয়াত থাকিবলৈ আহিছে নাই মাছ কিনিবা আহিছে দিত এক কেজি আপুনিনো কি কৈ আছে মই একো ধৰিব পৰা নাই পটাপট নামটো কওকচোন লিখা ক যাওক জানো এঘৰ মানুহে বা সকাম চকাম কেতিয়া পাতে একো বুজিয়েই পোৱা নাই সকাম একতে যে পাতিব লাগে কাৰো মানে ঠাণ্ডাই নেকি আছে অই নিমল তই আজি ফিৰিছে আহিলি যে তিলুনি গেল না খবৰ লোৱা আহিছোঁ ভালেই কৰিলি ৰামজীকে কৃপা আছে একে আনিছ খবৰ লোৱা বস্তু লাও কবি আলু এইগিলা চব লৈ আনিছোঁ ধুৰ বুৰ্বক ফল মূলহে আনিব লাগে হ'ব দে মই বুজাই দিম ভিতৰত মেয়া ক'ত লৈ যায় আছা পাচলি লৈ কিনে কি মই গেষ্ট ৰুমত মই যাম নেকি পাকঘৰত মই যাম বুৰ্বক চচুৰি আ মোকো গেছৰ চৌকা এটা এৰি দিলে ভাল পাম মোৰ কামখিনি হলে এৰি দিম অ তাৰমানে কি মই ৰখি নেকি আমি কি ভাত খাব নালাগে ঐ মই তোক ভাত খাব নালাগে বুলি কোৱা নাই ই মাংসখিনি আনি দিলে মাংস বনাই হলে মোৰ কাম ফিনিচিং মই সব বুজি পাওঁ হাতি ঐ বাউনি তই কি জানো হা তই কি জানো মোৰ ইতা কথা কবাক লাগি টাইম নাই ভাত বনাও বাজি এ সাকসন নুমালে কি আনিছে কি আনছা নুমল স্লিম ফিগাৰ কি নাই তেৰাৰ সৃষ্টিৰ কথাহে কৈছো কওকচোন কিয় মাতিছিলে মই একো কৰা নাইতো লাগিলে ৰহিমলৈ বুজি সুধি ল'ব কি শুনিম মই যে একো কৰা নাই তই যদি একো কৰাই নাই তই ৰাতিপুৱাৰ ইয়াত কাম কৰি আছ মই বহুত কাম কৰিছো তো আগলৈ একো কৰা নাই নহয় সোমাব পাৰোঁনে অঁ আহক আমাৰ এওঁ কৈছিলে আপুনি বোলে মোক মাতিছিলে অঁ
বাহ, কি স্লিম ফিগাৰ! কি? নাই, তেৰাৰ সৃষ্টিৰ কথাহে কৈছো, কওকচোন কিয় মাতিছিলে? মোক তুমি বুলি মাতিলেও হ'ব, মই আপোনাতকে সৰুৱে হ'ম। কৃষ্ণ, মই অচিনাকি মানুহক প্ৰথমতে আপুনি বুলিয়েই মাতো, কাৰণ শাস্ত্ৰত লিখা আছে যে জীৱ মানেই ভগৱান বুলি। কৃষ্ণ, আপুনি বহি লওকচোন। শ্ৰীবিষ্ণু শ্ৰীবিষ্ণু কি কথা কোৱা! গাভৰু ছোৱালী থকা ৰুমত মই খোজেই দিব নাপায়, তাতে আকৌ বহিনো পাপকণ চপাই লওঁ কিয়? আইগৰাকী কোন? আইগৰাকী আপোনাৰ কথাই কৈছো, কওকচোন কিদৰে সহায় কৰিব পাৰোঁ? মোক মানে ভাড়াঘৰ এটা লাগিছিল। কৃষ্ণ, জানো এইজনী চাইটা নোখোৱাকৈ গাহে গুচি গ'ল, মিঠাই বিয়া আছিলে, আম্বে কাটিছিল। নোমল কিয় গুচি গ'ল মাখন? মই একো বুজি পোৱা নাই, আপুনি কাৰ মূৰটো বুজিব? নহয় মানে কথাটো কহিছোঁ ইয়াত, মানে তই কিবা কলি চাগে নে কিবা কৰিলি? হয় ৰামজী, কি কৃপা আছে, মই একো কৰা নাইতো। লাগিলে ৰহিমলৈ বুজি সুধি ল'ব। কি শুনিম? মই যে একো কৰা নাই। তই যদি একো কৰাই নাই, তই ৰাতিপুৱাৰ পৰা ইয়াত কামবোৰ কৰি আছ? মই বহুত কাম কৰিছোঁতো, আগলৈ একো কৰা নাই। নহয় খেলি মেলি লগাই থাক, কোনোবাদিনা খং উঠিব, জীৱা চিবা উলিয়াই পেলাম। একো নাকৰিলেও মানে এনেই মাৰ খাওঁ, আগলৈ বহুত কাম কৰিছ। নহয় মন মন বহি থাক। মালিক, এয়া কিহৰ হিচাপ লিখিছে? চকামৰ ন? মেডামে অলপ সকামৰ বস্তু লিখিব দিছে। বঢ়িয়া, এতিয়াহে লাইনত আহিছে। পাগল চব। লেবাৰ মাতিব নালাগে, মইতো আছো এনা। হেৰি, কলৈ যায় আপুনি? দিলানে কলিটো লগাই? কি কলিয়ে? কলৈ যাব বুলি নকয় নহয়, কোনোবা ফালে যায় বুলি ক'ব লাগে, তেতিয়াহে ভাড়াঘৰ এভাগ বিচাৰি যাওঁ। এভাগ? সেইবোৰ তুমি বুজি নাপাবা, শব্দৰ সংশোধনী কৰিছোঁ। কিন্তু ভাড়াঘৰ কাৰ কাৰণে? কৃষ্ণ, তুমিয়ে আগবঢ়াই দিয়া নাছিলা জানো সেই আইমাতৃগৰাকীক সহায় কৰিবলৈ? কোন আইগৰাকীয়ে? গেছ গৰাকীৰ কথা কৈছোঁ, ছয় নম্বৰ ৰুমৰ। হে ভগৱান, আপোনাৰ হুচি কি মানে, কিবা ভাং চাং খালাক নেকি? হা শ্ৰীবিষ্ণু শ্ৰীবিষ্ণু, তেনে বাক্য নক'বাই মোৰ আগত। তেনে অলিগ্লাহন ৰূপ কিয় ল'লাক আপুনি? দেৱ শিশু এটাৰ আগমন ঘটিবলৈ আগবাঢ়িছে, এই অৱস্থাত মই উদ্ভণ্ডালি কৰি থাকিলে হ'ব জানো? কোৱাচোন, তুমি মোক যিটো ৰূপত দেখিবা সিও সেই ৰূপেই ল'ব, গতিকে কৃষ্ণ। তই উঠনি কাহে গুচি আহিলি? সি পাকঘত্তাৰ লগত মই কিমান দিন কাটাইছো জানাই না বিহাৰী। কিমান? পুৰা 7 বছৰ। চুইতিবাইক মই 6 বছৰ পাইছো। মই তাইক হ'ব দে, মাল খা মাল খা, কান্দিব নালাগে। হেল্ল' কোন? হা মই মাখন ৰাজক, আপুনি কোন? কিয় মাল খালি নেকি? শুনক, কাই কৰিছিল? নজানো, মোক বিচাৰি ফোন কৰিছিল। ক'ৰ পৰা কৰিছিল? আমেৰিকাৰ পৰা। থুই পাগলা বিহাৰী, কাইবা মাল খাই এনেই ধেমালি কৰিছে ৰে তোক। ঐ উঠ না, ঐ থুই মাথা মুণ্ড। তেওঁলোক কেতিয়া আহিম বুলি কৈছে? কৰিলে আহিব মেডাম। এই বস্তুবোৰ চব অনা হ'ল? হ'ল।
আচ্ছা হেৰি নহয় এই ওচৰ চুবুৰীয়া কাৰোবাক মাতিব লাগিব নেকি বাৰু এনেই মেডাম নেমাতিলেও হয় কিন্তু মেডাম মানৱীয়তাৰ খাতিৰত যি কি ঘৰে আমাৰ খবৰ লৈছে তেওঁলোকক মাতিলে মোৰ মনটো ভাল লাগিব মেডাম অঁ সেইটো হয় এটা কাম কৰিবি তয়ে মাতি থৈ আহিবি হ'ব দিয়ক মেডাম মই কাইলৈ গৈ মাতিমগৈ মেডাম এই নীতি নিয়মখিনি কৰাৰ পিছত যদি আমাৰ ঘৰত থাকিবলৈ আহিব পাৰিব ন অঁ মই তাকে ভাবি আছিলোঁ বোলো মেডাম মোৰ চাগে মনটো বেয়া লাগি আছে নহয় পুৰস্কাৰটো পোৱা নাই যে আব্বাছ একো নোখোৱা নেকি মেডাম বলক কিবা এটা খাই ল'ব ৰ'বা মই বজাৰলৈ যে গৈছিলোঁ মুখ হাত ধুৱাই নাই মই মুখ হাত ধুই আহোঁ তুমি খাবলৈ বাহা মেডাম আহক থেংক ইউ মেডাম আপুনি নথকা হ'লে চাগে আব্বাছে আজিও কান্দিয়ে থাকিলেহেঁতেন মইতো তেওঁক বুজাই বুজাই হাৰিয়ে গ'লোঁ তাৰ মনটো বুজি পাবলৈ তেনেই সহজ কথাবোৰ সি বেছি সময় ধৰি থাকিব নোৱাৰে চাবি লাহে লাহে সি সকলোবোৰ পাহৰি যাব মই আছোঁ নহয় তই চিন্তা নকৰিবি মোৰ সমান তাক আৰু কোনে বুজি পাব কচোন আপুনি সকলোৰে মনবোৰ বুজি পায় মেডাম কিন্তু আজিলৈকে আমিহে আপোনাক বুজিব নোৱাৰিলোঁ আহক প্ৰিয়তমা তুমি এই চুপকণ খাই লোৱা ভাত হয় মানে হেৰি আপোনাৰ হচি কিয়ে একো হোৱা নাই মোৰ কিনো হোৱা দেখিলা কোৱাচোন এই চুপখিনি খাই লোৱা এইখিনি খোৱাৰ পিছত মই পুঠিয়া কাইধা পঢ়িম তুমিও শুনিব লাগিব হঠাৎ আপুনি এইগিলাখান কিয় কৰি আছে মানে আপুনি ইমান যত্ন লৈছে যে মোৰ বেয়া পাইছা কে বেয়া পামে ও বহুত ভাল পাইছো তুমি খোৱাচোন হেৰি কোৱা মই প্ৰেগনেণ্ট হোৱাৰ কাৰণে আপুনি বহুত কষ্ট কৰিছে ন তুমি প্ৰেগনেণ্ট বুলি কিয় কৈছা আমি প্ৰেগনেণ্ট বুলি কোৱা নাজানো আবাহন নাজানো বিসৰ্জন আরে মালিক সাদাজি নেকি কৃষ্ণ কার শ্রাদ্ধর কথা কৈছে বাপজন বাপজন তো কোন আছে আপনার কথাই কৈছো প্রভু মালিক সাথিয়া গেয়া হেকা লেকিন ইয়ার তো মাইকি মরা নাই কেসটো কি আছে মই অলপ পিছত মে আহো নেকি প্রভু আপুনি কিহৰ শ্রাদ্ধর কথা কৈছিলে মই অলপ পিছত মে আহো নেকি একে পাছৰ কৃষ্ণ মই সেইবোৰ সেৱন নকৰোঁ এয়া মোৰ পৰিৱৰ্তন গৃহলৈ দেৱশিশু এভাগ আহিব এতিয়া যদি মোৰ আদৰ্শ শুদ্ধ নহয় তেতিয়াহ'লে সেই শিশুভাগ বিপথে পৰিচালিত নহ'ব জানো জানো কথাবোৰ মোৰ কিবা টিকনিৰ ওপৰতে গৈ আছে চুনামি টাইপ মালিক এটা কথা কওকচোন আমেৰিকা কোনফালে যায় একে কৃষ্ণ মই মানে একো বুজিয়েই পোৱা নাই এইটো যে মনোজাটো গেষ্ট হাউচ নহয় তুমি মোক আগতে কোৱা নাছিলা কিয় তুই কিয় সোধা নাছিলি তুই চিঙিলি আপা নিচিনা মোক পিছাহি কৰি আছিলি তুমিতো আগতে তাতে কাম কৰিছিলা পইচা লুবি এনিজনী পইচা দেখি আলেকে উভতি আহিলে আক আৰু তুই গাছৰ পাত দেখি কেনে এৰি আহিছা তাৰ পৰা মা লাগে হা এজনী মোৰ অভাৱ বহিহে আহিছো কিবা অভাৱ হেৰা অভাৱটো বহুত বেয়া বস্তু বুজিছা অভাৱত পৰি মানুহে কেতিয়াও সঠিক সিদ্ধান্ত ল'ব নোৱাৰে আজি মই বহুত দিন ধৰি যন্ত্ৰণাত ভুগি আছো কি যন্ত্ৰণাৰে ভোকৰ হেৰি হাও আপুনি কিয় থিয় হৈ আছে কি যে কোৱা আৰু এই দেৱীগৰাকী ইয়াত বহি থাকিলে মইনো দেৱীগৰাকীৰ সমানে সমানে বহিব পাৰোঁনে কৃষ্ণ কি হেৰা হেৰা বজি সেৱাহে আৰু দেই কৃষ্ণ কৃষ্ণ আপুনি এনিটাইম এইটো সাজতে থাকিব বুলিয়ে প্ৰতিজ্ঞা কৰি ল'লে নেকি নে কালিৰ পৰা এই সাজটো সলোৱাই নাই কলীয়া গোসাঁই মাতৃয়ে যি আখ্যা দিয়া আৰু কৃষ্ণ এই অধমে গ্ৰহণ কৰিম এইটো কি হ'ল কি হ'ল এইটো শাস্ত্ৰত লিখা আছে নহয় আই কি লিখা আছে বা
বোলে আগৰ গৰু জেনি যায় পাছৰ গৰু তেনিয়ে যায় হয়নে অ মই পঢ়িছোতো গৰখীয়া শাস্ত্ৰত লিখা আছে এইখন শাস্ত্ৰটোৰ মোৰ মায়েৰে লিখিছিল সুন্দৰপুৰ গেষ্ট হাউচ সহযোগ কৰিলে উজ্জীৱন উন্নত বেংকিং উন্নত জীৱন আমুল দ্য টেষ্ট অফ ইণ্ডিয়া আৰু হিমালয়ান নিম ফেচ ৱাশ্ব।